হেল্ল' হয় আহ, আমি AXIA IAS একাডেমীয়ে আপোনালোকলৈ পুনৰবাৰ এটা খুব ইম্পৰ্টেণ্ট নিউজ এনালাইচিছ লৈ পেলাই আহিছোঁ। আজি ধাৰাবাহিকতা অব্যাহত ৰাখি 6 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰতে ধুনীয়াকৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। অ'কে, ফাৰ্ষ্ট যিটো আৰ্টিকেল আছে ইট ইজ এবাউট দ্য গ্ৰীনিং দ্য ৰোড ট্ৰেন্সপৰ্ট। চ' গ্ৰীনিং মানে শব্দৰ অৰ্থ কৈছে যে ৰোড যিটো ট্ৰান্সপৰ্টেশ্যন আছে সেই ৰোড ট্ৰান্সপৰ্টেশ্যনটো আজিৰ দিনত যিমানখিনি ভেহিকেল ইউজ হৈ আছে এণ্ড অল দ'জ ভেহিকেলছ অৰ মষ্ট অফ দ'জ ভেহিকেলছ আৰ বিং ৰান বাই ফজিল ফুৱেলছ। চ' ফজিল ফুৱেলছৰ থ্ৰুৱেদি ৰান হৈ থকাৰ কাৰণে ইট এমিটছ দ্য গ্ৰীণ হাউচ গেছেছ বা টক্সিক এলিমেণ্টছ বা টক্সিক গেছেছ আৰু গতিকে সেইখিনিয়ে আমাৰ কি কৰিছে এনভাইৰনমেণ্ট প্লাছ হিউমেন হেল্থ হাৰ্ম কৰিছে। চ' গতিকে ইয়াৰ যিটো ফুৱেল সেই ফুৱেলটো যাতে কি হয় যে ৰিনিউৱেবল এনাৰ্জি বেছড হয় বা ইয়াত ধৰি লওক CNG ইউজ যাতে কৰে বা ঠিক তেনেকৈ ইয়াত যদি আমি গ্ৰীণ হাইড্ৰজেন যদি ইউজ কৰিব পাৰোঁ, বুজি পাইছেনে, বা ইলেক্ট্ৰিক ভেহিকেল যদি আমি ইউজ কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ কি হ'ব এই যিবোৰ ৰোড ট্ৰান্সপৰ্টেশ্যনৰ যিটো মানে ছেক্টৰ আছে এই ছেক্টৰটোতো কি হ'ব এমিশ্যন ৰিডাকশ্যন হ'ব, যিটো থ্ৰুৱেদি আমাৰ যিটো নেট জিৰ' গ'ল আছে সেইটো আমি এচিভ কৰিব পাৰিম। ঠিক তেনেকৈ আমাৰ এতিয়া ইছ্যুটো কি, আমাৰ ইছ্যুটো হৈছে যে লজিষ্টিক্স কষ্ট। চ' লজিষ্টিক্সৰ যিটো কষ্ট আছে সেইটো GDP প্ৰায় 12% মান আমি স্পেণ্ড কৰোঁ। এতিয়া সেই স্পেণ্ডিংটো কমাবৰ কাৰণে আমি আনিলোঁ প্ৰধানমন্ত্ৰী গতি শক্তি যোজনা, যিটো থ্ৰুৱেদি আমি কি কৰিম যে 16টা ডিপাৰ্টমেণ্টৰ 32টা ছেক্টৰক আমি কি কৈছোঁ যে এটা পৰ্টেলৰ আণ্ডাৰত আনিছোঁ যাতে লজিষ্টিক্স চিনাৰ্জি থাকে। কিন্তু ইয়াতে কথাটো হৈছে যে অকল লজিষ্টিক্সৰ কষ্টটো কমালে নহ'ব, লজিষ্টিক্সৰ যিটো ধৰি লওক এনভাইৰমেণ্টেল ইম্পেক্ট সেইটো আমি কমাব লাগিব। মানে আমি গ্ৰীণ মানে ৰোড ট্ৰান্সপৰ্ট কৰিব লাগিব, বুজি পাইছেনে। যেনেকৈ ইয়াতে ইথানলৰ কথাটো আছে। এতিয়া ইথানল যিটো বস্তু আছে ইথানলটো এটা গ্ৰীণ ফুৱেল হয়, সেইটো খুব ভাল কথা, এইটো অল্টাৰনেটিভ ফুৱেল বুলি আমি কৈছোঁ, হয়নে নহয়, যে ইয়াক যেতিয়া আমি পেট্ৰলৰ লগত মিক্স কৰিম তেতিয়াহ'লে এমিশ্যনটো ৰিডাকশ্যন হ'ব। কিন্তু ইথানলটো যোনটো প্লাণ্টত বনিব সেই প্লাণ্টটোৰ পৰা ইথানলটো কেৰি কৰি পেলাই যিটো ডেষ্টিনেশ্যনলৈ লৈ যাব সেইটো কোনে লৈ যাব। যদি তাত আমি টেংকাৰ ইউজ কৰিছোঁ আৰু গতিকে সেই টেংকাৰখিনি যদি ডিজেলৰ চালিত হৈছে তেতিয়াহ'লে ইথানল ইউজ কৰি পেলাই যিটো আমি কাৰ্বন ডাই অক্সাইডৰ ৰিডাকশ্যন কৰিছিলোঁ সেইটো একাকাৰ হৈ যাব, বুজি পাইছেনে। যে এইফালে আমি পেট্ৰলৰ লগত মিক্স কৰি পেলাই যিটো আমি গ্ৰীণ হাউচ এমিশ্যন ৰিডাকশ্যন কৰিম, কিন্তু সেই ৰিডাকশ্যনটো আমাৰ কামত নাহিব। কেলৈ? কাৰণ কি সেই ইথানলবিলাকৰ ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে। কাৰণ কি আজিকালি আপুনি দেখিছে নাই যে পেট্ৰল পাম্পত ধৰি লওক যিখিনি টেংকাৰ আহে সেই টেংকাৰখিনি ক'ৰ পৰা আহিছে, যে ধৰি লওক ৰিফাইনেৰীৰ পৰা টেংকাৰ মানে ডিপুবিলাকত সেইটো ডিষ্ট্ৰিবিউট কৰিছে। চ' গতিকে সেই টেংকাৰবিলাক যদি আজিৰ দিনত চলি থকা যদি ডিজেল চালিত টেংকাৰে যদি আমাক ইথানল আনি দিয়েহি মানে পেট্ৰল ডিপুবিলাকত মিক্স কৰে, তেতিয়াহ'লে কিন্তু আমাৰ কোনো ধৰণৰ কি নহ'ব যে এই যিটো এটা আমি গ্ৰীণ ট্ৰান্সপৰ্টেশ্যনৰ যিটো এইম আছে সেইটো নহ'ব। চ' গতিকে আমি ফেম ইণ্ডিয়াৰ ফালে যাব লাগিব। ফেম ইণ্ডিয়াত কি আছে যে ফাষ্টাৰ এডপ্টেশ্যন এণ্ড মেনুফেকচাৰিং অফ ইলেক্ট্ৰিক ভেহিকেলছ। চ' তাত কি আছিলে যাতে আমি যিখিনি ট্ৰান্সপৰ্ট ভেহিকেল আছে সেইটোত বহুত বেছি জোৰ দিছে যে ট্ৰান্সপৰ্ট ভেহিকেলখিনিকহে আমি প্ৰথমতে গ্ৰীণ কৰিব লাগিব, কাৰণ কি ইয়াৰ পৰা আটাইতকৈ বেছি এমিশ্যন হৈ আছে, বুজি পাইছেনে। আজিৰ দিনত ধৰি লওক ওলাই ধৰি লওক আমাক 2 হুইলাৰ ভেহিকেল উলিয়াইছে। গতিকে 2 হুইলাৰ ভেহিকেলটো ইট ইজ নট এ বিগ প্ৰব্লেম। 2 হুইলাৰ ভেহিকেলখিনিয়ে বহুত বেছি এমিশ্যন কৰি থকা নাই। আটাইতকৈ বেছি এমিশ্যন কোনে কৰি আছে, আটাইতকৈ বেছি ভেহিকুলাৰ এমিশ্যন হৈছে যে ফ্ৰম ডিজেল চালিত যিখিনি ট্ৰাকছ এণ্ড টেংকাৰ্ছ আছে। চ' গতিকে এই যিখিনি হেভি ট্ৰাকছ আছে এইখিনিকহে আমি কি কৰিব লাগিব ইলেক্ট্ৰিক ভেহিকেল বা ৰিনিউৱেবল অল্টাৰনেটিভ ফুৱেললৈ কনভাৰ্ট কৰিব লাগিব, বুজি পাইছেনে। চ' গতিকে সেইটো কথাকে ইয়াত বহুত জোৰ দিয়া গৈছে। তাত আমি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰটোৰ কথা কৈছোঁ যে ইলেক্ট্ৰিক ভেহিকেল প্ৰমোশ্যনৰ কাৰণে আমি কি কৰিব লাগিব যে জেগাই আমি হাইৱে'খিনিত চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ বহাব লাগিব। যেনেকৈ আজিৰ দিনত আমি পেট্ৰল পাম্প বহাইছোঁ যে ৰাতি 12টা বজাতো আপুনি পেট্ৰল পাব। তেতিয়া কি হ'ব, ট্ৰাকবিলাকে সেইকাৰণে এচিয়ৰ্ড হৈছে। এতিয়া পেট্ৰল পাম্প নোহোৱা জেগালৈ ট্ৰাক যাব নেকি, কেতিয়াও নাযায়, কাৰণ কি তাত তেল নাইকিয়া হ'লে ক'ত তেল ভৰাব। ঠিক তেনেকৈ আমি যিখিনি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইখিনি যাতে হাইৱে'জ আমি কি কৰোঁ যে এভৰি 20 to 15 কিলোমিটাৰ্ছত যাতে আমাৰ এটা চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ এটা আমি এষ্টাব্লিছ কৰিব পাৰোঁ। চ' তাৰ কাৰণে আমি ডেডিকেটেড স্কিম আছে, তাত আমি প্ৰাইভেট ছেক্টৰক ইনভলভ কৰিব লাগিব। তাত আমি ধৰি লওক আমাৰ গভৰ্ণমেণ্টে ইজ অফ ডুইং বিজনেছত জোৰ দিব লাগিব। ঠিক তেনেকৈ হামছাফৰ পলিচি এটা আছে যিটো হাইৱে' কি আছিলে ফ্ৰেণ্ডলি আমি কৰিব বিচাৰিছোঁ। গতিকে ইয়াতে গোটেই কথাখিনি ধুনীয়াকৈ দিয়া আছে যে গ্ল'বেল এণ্ড EM যিটো ইলেক্ট্ৰিক মবিলিটি যিটো শ্বিফ্টৰ কথা কৈছে টু ইলেক্ট্ৰিক ভেহিকেল। চ' গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয়।
যে কেনেকৈ আমি সেইটো বস্তু চেঞ্জ কৰিম আৰু ইয়াত আমি বাহিৰৰ কাণ্ট্ৰিবিলাকৰ পৰা চাম যে কেনেকৈ ধৰি লওক ব্ৰাজিল, ইণ্ডোনেছিয়া, মেক্সিকো, ৰাছিয়া, ছাউদি আৰব এইবিলাকত কেনেকুৱা ধৰণৰ এডপ্টেশ্যন হৈছে সেইটো বস্তু আমি শিকিম। যেনেকৈ চাইনাত যদি আমি চাওঁ যে 61% হৈছে, বুজি পাইছেনে? সেইটো এটা ইম্পৰ্টেণ্ট হয়। ঠিক তেনেকৈ ফাইনেন্সিং দ্য চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো আটাইতকৈ মেইন চেলেঞ্জ হয়। 1 নম্বৰটো হৈছে যে বেটেৰী ইনফ্ৰাষ্ট্ৰাকচাৰ, যিটো ধৰি লওক ৰিচেণ্টলি লিথিয়াম আয়ন বেটেৰীটো অহা বা খুব ভালকৈ ডেভেলপ হৈছে। এতিয়া আমাক যিটো বস্তু লাগে সেইটো হৈছে ফাষ্ট চাৰ্জিং। আৰু ইয়াতে কৈছে যে ফাষ্ট চাৰ্জিঙতকৈ এটা নতুন কনচেপ্ট ওলাইছে, সেইটো হৈছে যে আপুনি বেটেৰীটো এক্সচেঞ্জ কৰিব পাৰে। বুজি পাইছেনে? যে ধৰি লওক আপোনালোকৰ যিমানখিনি চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব, চাৰ্জিং ডিপুট থাকিব, তাত অলৰেডি চাৰ্জ কৰি থকা অলৰেডি বেটেৰী কিছুমান থাকিব। চ' আপোনাৰ যিটো ড্ৰেইন আউট হোৱা বেটেৰী আছে সেইটো ৰিপ্লেচ কৰি পেলাই আপুনি তাতে চাৰ্জ হৈ থকা বেটেৰীটো লগালগ ভৰাই পেলাই আপুনি কানেকশ্যনকেইটা খুলি এইফালে চাৰ্জ হোৱা বেটেৰীটো লগাই পেলাই কানেকশ্যন দি আপুনি গুচি যাওক। চ' সেইটো উইদিন 5 মিনিটছ, উইদিন 10 মিনিটছৰ কাৰবাৰ, বুজি পাইছেনে? কিন্তু ফাষ্ট চাৰ্জিং হ'লেও আপোনাৰ মোবাইলটো চাৰ্জিং হ'লেও কি হ'ব লাগিব, এটলিষ্ট 30 আৱাৰ্ছ আপুনি ৱেইট কৰিব লাগিব। চ' গতিকে ইয়াতে গোটেই প্ৰব্লেমটো আহি যায় যে আমি এতিয়া গুৱাহাটীলৈ যদি যাওঁ, যদি 5 ঘণ্টাত আমি পাওঁ, তেতিয়াহ'লে ইলেক্ট্ৰিক ভেহিকেল হ'লে আমি 4.5 ঘণ্টা ৱেইট কৰিব লাগিব। কেলৈ? কাৰণ কি মাজতে আমি কি কৰিব লাগিব, নগাঁও হওক বা আমনি হওক, তাক আমি আধা ঘণ্টা চাৰ্জ দিব লাগিব। চ' গতিকে এইবিলাক বস্তু আমি শ্বৰ্ট আউট কৰিব লাগিব আৰু এই বস্তুবিলাক আমি ভালকৈ চাব লাগিব যে এইটো বস্তু কেনেকৈ সমাধান কৰিব পাৰি। ইয়াতে ধৰি লওক ইন'ভেশ্যনৰ বহুত প্ৰয়োজনীয়তা আছে। যে আমি যিবোৰ হস্পিটেল ইণ্ডাষ্ট্ৰী আছে, হস্পিটেল ইণ্ডাষ্ট্ৰী মানে আছে ৰেষ্টুৰেণ্টছ, হস্পিটেল ইণ্ডাষ্ট্ৰী মানে আছে যিবোৰ ধাবা, সেই হস্পিটেল বা যিবোৰ যোনবোৰ জেগাত মানুহে ষ্টে' কৰে, মানুহে খায়। চ' গতিকে এতিয়া মানুহে খাওঁতে আধা ঘণ্টা লাগিব নাই। চ' গতিকে যাতে সেই তেনেকুৱা ৰেষ্টুৰেণ্ট হওক বা তেনেকুৱা ধৰণৰ ধাবা হওক, এইবিলাকৰ যাতে মানে কোৰ্টয়াৰ্ডত, এইবিলাকৰ ছাইডতে যাতে আমাৰ তেনেকুৱা চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ থাকে, মাল্টিপল চাৰ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব লাগিব, যাতে এইফালে মানুহে খাবলৈ বহিছে আৰু এইফালে গাড়ী চাৰ্জ হৈ আছে, আধা ঘণ্টাত খাই বৈ মানুহ হৈ গৈছে, এইফালে গাড়ী চাৰ্জো হৈ গৈছে, বয়স ওলাই গুচি গৈছে। চ' গতিকে ইয়াত কি হ'ব, ডিলেটো কমি যাব, বুজি পাইছে? তাৰপৰা কি হ'ব, প্ৰেক্টিকেল এডপ্টেবিলিটিটো বাঢ়িব। এইটো বহুত ইম্পৰ্টেণ্ট হয়। যদি কোনোবা মানুহে আধা ঘণ্টা এটা ৱেষ্ট কৰিবলগীয়া হয়, তেতিয়াহ'লে দে উইল নট এডপ্ট দ্য ইলেক্ট্ৰিক ভেহিকেল বিকজ দে ডাজন্ট have any issue regarding greenhouse gas emission, climate change, global warming, এইবিলাক বস্তু জেনেৰেল মানুহে চিন্তা নকৰে আজিৰ দিনত। তেওঁলোকৰ কামটো হৈছে যে আধা ঘণ্টা মই দেৰিকৈ মুঠতে গুৱাহাটী পালে দিগদাৰ হ'ব। গতিকে এই প্ৰেক্টিকেলিটিটো বুজি পাব লাগিব, কনজিউমাৰ যিটো ডিমাণ্ড আছে এই বস্তুটো বুজি পাব লাগিব। ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে কম্পেৰেটিভ এনালাইচিছ উইথ চাইনা। এতিয়া চাইনাৰ লগত আমি সেইটো কম্পেৰেটিভ এনালাইচিছ এটা কৈছোঁ যে তেওঁলোকে সেইখিনি বস্তু কেনেকৈ এডপ্ট কৰিব পাৰিছিলে বা তেওঁলোকৰ বা কি আমি লেচনছখিনি লাৰ্ণ কৰিব পাৰিম। ইয়াত কোৱা আছে যে ইকনমিক এণ্ড এনভাইৰমেণ্টেল ইম্পেৰেটিভ কি কি আছে, সেইখিনি অলৰেডি আমি কৈছোঁৱে যে গ্ৰীণ হাউচ এমিশ্যন কমিব, বুজি পাইছেনে? চ' গতিকে সেইকাৰণে আমি কি কৈছোঁ যে লজিষ্টিক্সটো গ্ৰীণ কৰিবৰ কাৰণে কৈছে। এতিয়া লজিষ্টিক্সটো অকল ৰোড ট্ৰেন্সপৰ্ট বুলিয়ে নহয়, যিটো আমাৰ ৱাটাৰ ট্ৰেন্সপৰ্ট আছে এইটো আমি গ্ৰীণ কৰিব লাগিব, বুজি পাইছেনে? তাৰ কাৰণে আমি দেখিছোঁ যে গ্ৰীণ পৰ্ট আমি খুলিছোঁ। ঠিক তেনেকৈ এইটো অসমৰ কাৰণে এটা অপৰচুনিটি হয়। যিমানে ৰোড ট্ৰেন্সপৰ্টটো গ্ৰীণ কৰিবৰ কাৰণে যিমানেই পুছ কৰিব, সিমানে আমাৰ ইথানলৰ এডপ্টেবিলিটি বাঢ়িব। এতিয়া ইথানল বনিবৰ কাৰণে আমাক কি লাগে, যে বেম্বো লাগে। এতিয়া বেম্বোটো চবতে নাই, বেম্বো হ'বলৈ হ'লে কি লাগিব, ট্ৰপিকেল মানে ৰেইন ফৰেষ্ট হ'ব লাগিব বা ট্ৰপিকেল এৰিয়া হ'ব লাগিব বা হাইলি মানে তাত বৰষুণ হ'ব লাগিব। চ' গতিকে হাইলি বৰষুণ হোৱা জেগা ধৰি লওক আমাৰ অসম, এইফালে কেৰেলা, এনেকুৱা ধৰণৰ জেগাই আছে, বুজি পাইছেনে? চ' গতিকে অসমৰ ইকনমিটোতো বুষ্ট হ'ব যদি আমি গ্ৰীণ ট্ৰান্সপৰ্টৰ কাৰণে বা গ্ৰীণ ৰোড ট্ৰান্সপৰ্টৰ কাৰণে আমি লাগোঁ। ঠিক তেনেকৈ ইয়াৰ যিটো ৰিজনেল ডেভেলপমেণ্ট আছে সেইটো বস্তু ভাল হ'ব, বুজি পাইছেনে? অসমৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট হয় বস্তু। ঠিক তেনেকৈ আমি ছেমি কণ্ডাক্টৰ পলিচিটো যেনেকৈ বনাইছোঁ। অ'কে, পলিচি ৰেকমেণ্ডেশ্যনছ কি কি আছে এইখিনি বস্তু ইয়াত ধুনীয়াকৈ দিয়া আছে যে কি কি পলিচি আমি ল'ব লাগিব। ফেম ইণ্ডিয়া পলিচি আকৌ ধৰি লওক ৰিনিউ কৰিব লাগিব। ঠিক তেনেকৈ আমি PLI স্কিমটোৰ কথা কৈছোঁ যে প্ৰডাকশ্যন লিংক ইনচেণ্টিভ স্কিম, তাৰ আণ্ডাৰত আমি কি দিছোঁ যে 14টা যিকেইটা খুব হাইলি ডিমাণ্ড থকা ছেক্টৰ আছে, এই ছেক্টৰকেইটাক আমি ইনচেণ্টিভ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ যাতে ইয়াত মেনুফেকচাৰিং হয়। আৰু তাৰ ভিতৰতে এটা ছেক্টৰ হৈছে যে মানে এডভান্স কেমেষ্ট্ৰি চেল। চ' যিটো বস্তু আমাৰ ইলেক্ট্ৰিক ভেহিকেল যিখিনি আছে তাৰ ছাপৰ্ট কৰিবৰ কাৰণে যিবোৰ ধৰি লওক আমাৰ বেটেৰী ইণ্ডাষ্ট্ৰী আছে বা গ্ৰীণ হাইড্ৰজেনৰ কাৰণে আমাৰ যিটো মানে ফুৱেল চেল আছে, এইটো ডেভেলপমেণ্টৰ কাৰণে সেইটো কোৱা গৈছে। অ'কে, লেটছ মুভ আহেড। অ'কে, নেক্সট আৰ্টিকলটো ইণ্টাৰেষ্টিং হয় যে কৰাপশ্যন এণ্ড দ্য জেন ৰিভল্টছ। চ' আমি কি দেখিছোঁ যে বাংলাদেশত কিয় মানে জেন জিয়ে এটা ৰিভলিউশ্যন আনিলে আৰু তাৰ যিটো ৰিজিম চেঞ্জ হ'ল, তাত এটা যিটো মানে চৰকাৰ আছিলে, চৰকাৰখন মানে হেৰিয়াৰ আমাৰ আৱামী লীগৰ সেই চৰকাৰখন ভাগি গ'ল, হয়নে নহয়? চ' গতিকে সেই বস্তুটো আমি কিয় দেখিছোঁ, কাৰণ কি আমি দেখিছোঁ যে তাৰ মানে বাংলাদেশৰ যিখন গভৰ্ণমেণ্ট আছিলে সেই গভৰ্ণমেণ্টখন সাংঘাতিক কৰাপ্ট আছিলে এণ্ড ডেটছ ৱাই দ্য পিপল হেজ ৰিজেক্টেড ইট।
আৰু একেটা বস্তুকে আমি কিয় দেখিছোঁ নেপালত দেখিছোঁ নেপালত আমি কি দেখিছোঁ যে জেন জেডে যেনেধৰণে প্ৰটেষ্ট কৰিলে সেই প্ৰটেষ্টটোৰ পৰা আমি কি দেখিলোঁ যে তাত ধৰি লওক যিটো ৰিজিম আছিলে কে পি শৰ্মা অলি যিটো এটা মানে কমিউনিষ্ট এণ্ড মাওইষ্ট যিটো মানে যিটো ৰিজিম আছিলে বা যিখন চৰকাৰ আছিলে সেই চৰকাৰখন মাৰ্কছিষ্ট যিখন চৰকাৰ আছিলে সেই চৰকাৰখন কি হ'ল চেঞ্জ হ'ল কেলে কাৰণ সাংঘাতিক ৰেম্পেণ্ট কৰাপশ্যন আছিলে গতিকে কৰাপশ্যনৰ এগেইনষ্টে মানে জেন জিয়ে এটা প্ৰেছাৰ দিছে টু দ্য গভৰ্ণমেণ্ট আৰু এইটো বস্তু মানে সাউথ ইষ্ট এছিয়া বা সাউথ এছিয়াত বেছি ভালকৈ পৰিলক্ষিত হৈছে আৰু সেই বস্তুটো ইণ্ডিয়াৰ কাৰণে ভাল কেলে কাৰণ কি ইণ্ডিয়াৰ আজি ৭৫ বছৰ হ'ল স্বাধীনতা তথাপিতো আমি কৰাপশ্যনৰ গ্ৰাসত পৰি আছোঁ চ' কৰাপশ্যন নাইকিয়া কৰিবৰ কাৰণে এই জেন জি যিটো প্ৰেছাৰ আছে কাৰণ কি জেন জিত কি আছে যে মানে এভাৰেজ ইউথ জেন জি হয় চ' গতিকে সেইকাৰণে কি আছে যে বেছিভাগ মানুহৰ মানে কমন বা পপুলাৰ এটা নাম্বাৰ এটা আছে বুজি পাইছেনে চ' গতিকে পপুলাৰ প্ৰেছাৰ এটা আছে যে ইউ হেভ টু ব্ৰিং ট্ৰান্সপাৰেঞ্চি ইউ হেভ টু ব্ৰিং ৱেলফেয়াৰ ইউ হেভ টু ব্ৰিং গুড গভাৰ্নেন্স ইফ ইউ ৱান্ট টু ছাৰ্ভাইভ ইন ইউৰ পলিটিকেল স্ফেয়াৰ চ' গতিকে এইটো এটা খুব ভাল কথা ঠিক আছে চ' গতিকে ইণ্ডিয়াৰ কাৰণে সেইটো ভাল কথা আৰু যাতে ইণ্ডিয়াৰ সেই যিটো ৰিজিম আছে বা ইণ্ডিয়াৰ যিখিনি ধৰি লওক গভৰ্ণমেণ্ট আছে এই গভৰ্ণমেণ্টখিনি সেই প্ৰেছাৰটো ফিল কৰি পেলাই গুড গভাৰ্নেন্সৰ ফালে যায় ইয়াত আণ্ডাৰলাইং কজ এণ্ড ইমিডিয়েট ট্ৰিগাৰৰ কথা কোৱা গৈছে দ্য অথৰ আৰ্গিউজ দ্যাট এ নিউ ৱেভ অফ জেন জি ৰিভল্টছ ইজ চুইপিং এক্ৰছ ছেভাৰেল কাণ্ট্ৰিজ including India's neighbor like the Bangladesh, recently Nepal and Sri Lanka, as well as nations in Africa and Latin America. The core argument is that the underlying cause and the immediate trigger. While the immediate trigger for the protests vary, the fundamental universal driver is the deep-seated frustration with the systematic corruption. So গতিকে মেইনলি সেই ইউথখিনিয়ে আজিৰ দিনত কি লাগে ইউথৰ সদায় এটা এস্পিৰেশ্যন থাকে ইউথৰ এস্পিৰেশ্যনটোক নাইকিয়া কৰিব মানে নাইকিয়া হৈ গৈছে চুৰমাৰ হৈ গৈছে ভাঙি কিয় কাৰণে বিকজ অফ দ্য এক্সিষ্টিং কৰাপশ্যন থকাৰ কাৰণে দে আৰ নট গেটিং দ্য এমপ্লয়মেণ্ট হুইচ ইজ দে ডিজাৰ্ভ ঠিক তেনেকৈ এতিয়া এমপ্লয়মেণ্ট নাপালে কি হ'ব ইউথৰ মাজত ফ্ৰাষ্ট্ৰেশ্যন হ'ব কেলে কাৰণ কি আজিকালি ছ'চিয়েল মিডিয়াত আমি কি দেখিছোঁ যে হাই কনজাম্পশ্যন যে মানুহে এইটো লৈছে সেইটো লৈছে নতুন ঘৰত এনেকুৱা ইণ্টেৰিয়ৰ ডেক'ৰেশ্যন কৰিছে মানুহ জিম গৈছে মানুহে নতুন ফোন লৈছে চ' গতিকে যদি মানুহৰ ইমান ভালকৈ ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট হৈছে বাহিৰৰ দেশত আমাৰ দেশত কিয় নাই হয় আমাৰ দেশত মানুহে ধুনীয়াকৈ ধৰি লওক বা সেই পাৰ্টিকুলাৰ ৰিজনটোত কথা কৈছোঁ এতিয়া নেপালৰ ইউথ এজনে খুব ভালকৈ পঢ়ি শুনি তেওঁ এতিয়া চাকৰিৰ কাৰণে এতিয়া যোগ্যতাটো আছে কিন্তু তেওঁ চাকৰি নোপোৱাৰ কাৰণে তেওঁ যিটো বস্তু হাবিয়াস আছে যেনেধৰণে নিজৰ লাইফটোক তেওঁ আজি চলাব বিচাৰিছে সেইটো চলাব পৰা নাই চ' এজন দুজন নহয় তেনেকৈ হাজাৰ লাখ ধৰি লওক কি হৈছে যুৱক বা মানে মানুহ এমপ্লয়মেণ্ট বা কৰাপশ্যনৰ কাৰণে কি হৈছে এমপ্লয়মেণ্টটো পোৱা নাই এণ্ড ডেটছ ৱাই অকল এমপ্লয়মেণ্ট বুলি নহয় যে কোনোবাই ধৰি লওক ষ্টাৰ্টআপ এটা খুলিব খুজিছে কোনোবাই বিজনেছ এটা খুলিব খুজিছে তাত ইজ অফ ডুইং বিজনেছ নাই তাত চিটিজেন চেণ্ট্ৰিক পলিচি নাই তাত ধৰি লওক ইজ অফ লিভিং নাই এণ্ড অল দিছ থিংছ আৰ বিং ডিপ্ৰাইভ ডিউ টু দ্য এক্সিষ্টিং কৰাপশ্যন আৰু সেই কৰাপশ্যনটো কি কৈছে সি ইউথক ফ্ৰাষ্ট্ৰেটেড কৰি দিছে এণ্ড দে ৱান্ট টু ছিক চাম ইমানচিপেশ্যন যে তাৰ পৰা তেওঁলোক মুক্ত হ'ব বিচাৰে গতিকে তেওঁলোকে এইটোৱে বিচাৰে যে আমাৰ এই চৰকাৰখনে মূল দায়ী হয় গতিকে উই হেভ টু ৰিজেক্ট দিছ গভৰ্ণমেণ্ট এণ্ড টু ডু ডেট উই হেভ টু ব্ৰিং চাম পপুলাৰ ৰিভল্ট এণ্ড উই হেভ চিন দ'জ কাইণ্ড অফ ৰিভল্টছ ইন নেবাৰিং কাণ্ট্ৰিজ লাইক উই হেভ মেনশ্যন ইন বাংলাদেশ ইন নেপাল ইন শ্ৰীলংকা আৰু সেই বস্তুটোৱে এটা পজিটিভ এটা প্ৰেছাৰাইজ কৰিছে ইন ইণ্ডিয়া এজ ৱেল বুজি পাইছেনে কেলে কাৰণ কি তলে সেইটো বস্তু গভৰ্ণমেণ্টেও ফিল কৰিছে ন যে আমাৰ ইউথতো তেনেকুৱা হৈ যাব পাৰে চ' গতিকে আমি সেইকাৰণে কি কৰিম যে আমাৰ যিখিনি এমপ্লয়মেণ্ট জেনেৰেশ্যনেল স্কিমছ আছে বা এমপ্লয়মেণ্ট জেনেৰেশ্যন যিখিনি প্ৰগ্ৰামছ আছে এইখিনি যাতে কৰাপশ্যন ফ্ৰী কৰিম তাৰ কাৰণে ধৰি লওক এতিয়া আপুনি APSC হওক বা ৰিলেটিভ যিমানখিনি ধৰি লওক গভৰ্ণমেণ্ট এক্সামছ হওক সেই এক্সামছখিনিত কিমান ধৰণৰ ট্ৰান্সপাৰেঞ্চি আপোনালোকে হোৱা আপুনি দেখিছে ঠিক তেনেকৈ আমি যদি কওঁ ইজ অফ ডুইং বিজনেছ তাৰ কাৰণে ধৰি লওক এডভান্টেজ আছাম ধৰি লওক চামিট খুলিছে চ' গতিকে এইবিলাক বস্তু ইম্পৰ্টেঞ্চ আছে যদি সেইবোৰ নাথাকে তেতিয়াহ'লে পপুলাৰ কি হ'ব ধৰি লওক ছাপৰ্টটো নাথাকিব যিটো গভৰ্ণমেণ্টৰ লেজিটিমেচি আছে সেই লেজিটিমেচিটো নাথাকিব আৰু লেজিটিমেচি নাথাকিলে সেই গভৰ্ণমেণ্টখনে কি হ'ব মাছৰ ছাপৰ্টটো হ'ব অ'কে চ' গতিকে এইখিনি বস্তু ইয়াত ধুনীয়াকৈ দিয়া গৈছে নেচাৰ অফ দ্য ৰিভল্টৰ নেচাৰটো আমি দিছোঁ যে কালাৰ ৰিভলিউশ্যন হৈছিলে ইন আৰব চ' আৰব স্প্ৰিং বুলি যিখিনি আমি কৈছিলোঁ ঠিক তেনেকৈ ৰোল অফ কৰাপশ্যন এণ্ড ডেটা চ' গতিকে আজিৰ দিনত ধৰি লওক বস্তুবিলাক কি হৈছে কৰাপশ্যন ৰিলেটেড ইছ্যু
ইস্যুবিলাকে বেছিকৈ কি কৈছে জেনজিক ফ্ৰাষ্ট্ৰেট কৰিছে বা তেওঁলোকক ওলাই আহিবলৈ বাধ্য কৰিছে এইটো আপুনি নৰ্থ মানে সাউথ কোৰিয়াটো আমি কেইবছৰমান আগত দেখিছিলোঁ ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে ৱাৰ্ণিং ফৰ ইণ্ডিয়া গতিকে ইণ্ডিয়াটো সেইটো ধৰণৰ বস্তু আছে যে একদম আমাৰ ইণ্ডিয়াৰ কৰাপশ্যনটো মানে একদম বটম আপ এপ্ৰ'চতো আছে টপ ডাউন এপ্ৰ'চতো আছে একদম পূৰা হাই মানে হেৰিয়া পা আদি কৰি সকলোৱে কি কয় কৰাপশ্যন কৰে গতিকে সেই কৰাপশ্যনটোৱে আজিৰ দিনত যিহেতু ইণ্ডিয়াত আছে সেইটো এটা থ্ৰেট হয় এটা ৱাৰ্ণিং হয় ইট ইজ ৰিটেন অন দ্য ৱাল ইফ ইউ নট ডু এৱে উইথ দ্য কৰাপশ্যন দেন উই উইল ৰিজেক্ট দিছ পপুলাৰ গভৰ্ণমেণ্ট গতিকে এইখিনি বস্তু ইয়াত ধুনীয়াকৈ দিয়া আছে ইণ্ডিয়াছ বাফাৰ এণ্ড ভালনাৰেবিলিটিজ ইণ্ডিয়া বাফাৰটো কি আছে দ্য অথৰ পজিছ দেট ইণ্ডিয়াছ এনৰ্মাছ চাইজ and strong institutions act as a buffer গতিকে আমাৰ ইয়াত ইনষ্টিটিউশ্যনখিনি বহুত ষ্ট্ৰং হয় ফৰ এক্সাম্পল পুলিচ ফৰ এক্সাম্পল ইণ্টেলিজেঞ্চ ফৰ এক্সাম্পল আৰ্মি গতিকে ঠিক তেনেকৈ ফৰ এক্সাম্পল জুডিচিয়াৰী গতিকে জুডিচিয়াৰীৰ ওপৰত বহুত ডাঙৰ ৰোল আছে কেলে কাৰণ কি আজি যদি আজিৰ দিনৰ গোটেই ধৰি লওক স্কেম এটা হৈছে গতিকে স্কেমটো ফ্ৰাষ্ট্ৰেশ্যন হয় গতিকে সেই স্কেমটো আমি কি কৈছোঁ কোৰ্টলৈ গৈছোঁ কোৰ্টত কেছ দিছোঁ গতিকে কোৰ্টৰ কেছত যদি কোৰ্টখন যদি ট্ৰান্সপাৰেণ্ট নহয় কোৰ্টত যদি একাউণ্টেবিলিটি নাথাকে কোৰ্টখন যদি মানে একদম ফেয়াৰলি নচলে তাত যদি বায়াছনেছ নাথাকে তেতিয়াহ'লে কি হ'ব যে আমাৰ মানে ইউথখিনিয়ে এটা কি হ'ব এটা ইনষ্টিটিউশ্যনৰ ওপৰত এটা ডিপেণ্ডেঞ্চ হ'ব এই ইনষ্টিটিউশ্যনৰ ওপৰত তেওঁলোকৰ এটা ভৰসা থাকিব দে উইল ৰিলাই অন দ্য ইনষ্টিটিউশ্যন বুজি পাইছেনে গতিকে আমাৰ ইয়াত থকা যিটো ষ্ট্ৰং ইনষ্টিটিউশ্যন আছে ৱেডাৰ ইট ইজ গভৰ্ণমেণ্ট ৱেডাৰ ইজ দ্য লোকেল অথৰিটি ৱেডাৰ ইট ইজ দ্য জুডিচিয়াৰী ৱেডাৰ ইট ইজ দ্য পুলিচ ৱেডাৰ ইট ইজ দ্য পেৰামিলিটাৰী অৰ দ্য আৰ্মি যে এই ইনষ্টিটিউশ্যনবিলাক থকাৰ কাৰণে তেনেকুৱা এটা ৰিভল্ট ইমান পটককৈ হ'ব নোৱাৰে কিন্তু মানুহৰ মাজত যিটো কৰাপশ্যনৰ এগেইনষ্ট ফ্ৰাষ্ট্ৰেশ্যন আছে এই বস্তুটো কিন্তু আমি ইউটিলাইজ মানে ৰিয়েলাইজ কৰিব লাগিব গতিকে এইখিনি বস্তু আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট হ'ব অ'কে লেটছ মুভ আহেড অ'কে গতিকে এইটো আমাৰ লাষ্ট আৰ্টিকল আছিলে ইয়াত আছে যে হোৱাট ইজ দ্য কনষ্টিটুৱেঞ্চ অফ কণ্টেম্প্ট অফ কোৰ্ট ইন ইণ্ডিয়া এতিয়া কণ্টেম্প্ট অফ কোৰ্ট মানে কি হয় গতিকে এইখিনিতে আপোনালোকে মন কৰিব যে অলপ আগতে আমি কি কৰি আছিলোঁ যে আমাৰ ইণ্ডিয়াত কিয় তেনেকুৱা ধৰণৰ এটা ৰিভল্ট হ'ব নোৱাৰে বিকজ ষ্ট্ৰং ইনষ্টিটিউশ্যন মই কি উদাহৰণ দিছিলোঁ জুডিচিয়াৰী এতিয়া জুডিচিয়াৰী যিটো এটা চেংটিটি আছে জুডিচিয়াৰীৰ যিটো এটা মানে সন্মান আছে ইন দ্য ছ'চাইটি সেই সন্মানটো কেতিয়া আমি বৰ্তাই ৰাখিব লাগিব বুজি পাইছেনে তেতিয়াহে জুডিচিয়াৰী এটা কি থাকিব ইনফ্লুৱেঞ্চ থাকিব এটা তেওঁলোকৰ যিটো ৰোল ইন দ্য ছ'চাইটি সেইটো আমি ইণ্টেক্ট ৰাখিব পাৰিম গতিকে জুডিচিয়াৰীত গৈ পেলাই যদি আপুনি আনাপ চানাপ বকে বা জুডিচিয়াৰীক যদি আপুনি অসন্মান কৰে তেতিয়াহ'লে সেই ইনষ্টিটিউশ্যনৰ যিটো গৰিমা আছে সেই ইনষ্টিটিউশ্যনৰ যিটো ৰেপুটেশ্যন আছে প্ৰেষ্টিজ আছে সেই প্ৰেষ্টিজটো ডাউনফল হৈ যাব প্ৰেষ্টিজটো নাইকিয়া হ'লে সেই ইনষ্টিটিউশ্যনৰ যিটো ইনফ্লুৱেঞ্চ আছে ইন দ্য ছ'চাইটি সেইটো নাইকিয়া হৈ যাব গতিকে সেইটো কথা আমাৰ কনষ্টিটিউশ্যনৰ যিখিনি মেকাৰ্ছ অফ দ্য বিল্ডাৰ্ছ অফ ফাদাৰ্ছ অফ আৱাৰ কনষ্টিটিউশ্যন তেওঁলোকে সেইটো বুজি পাইছিলে সেইকাৰণে আমাৰ কি আছে যে ফ্ৰীডম অফ স্পীচটো আল্টিমেট নহয় ফ্ৰীডম অফ স্পীচটো এবছলিউট নহয় ইয়াক আমি কি কৈছে আৰ্টিকল 19(1)(8) আমি কৈছোঁ যে ইউ হেভ দ্য ফ্ৰীডম অফ স্পীচ কিন্তু আৰ্টিকল 19(2)ত আমি কি কৈছোঁ যে ইউ হেভ অলছ' ৰিজনেবল ৰেষ্ট্ৰিকশ্যন যে তুমি কোৰ্টৰ ভিতৰলৈ গৈ পেলাই জাজক তুমি বেয়াকৈ ক'ব নোৱাৰিবা কেলৈ কাৰণ কি ইট ইজ ইউ আৰ নট আৰ্গুইং উইথ এ জাজ ইউ আৰ আৰ্গুইং উইথ এ ইনষ্টিটিউশ্যন ইউ কেনট হিউমিলিয়েট এন ইনষ্টিটিউশ্যন হুইচ হেভ এ হিউজ ৰোল ইন এ ছ'চাইটি বুজি পাইছেনে গতিকে সেইকাৰণে আমি কৈছোঁ যে যদি আপুনি জুডিচিয়াৰীক যদি বেয়াকৈ কয় যদি সুপ্ৰিম কোৰ্টক যদি আপুনি ভৎসনা কৰে যদি হাইকোৰ্টক যদি ভৎসনা কৰে তাৰ জাজমেণ্টক যদি আপুনি মানে উচিত আপুনি ক্ৰিয়েটিভ আপুনি মানে ধৰি লওক তাত এটা ডিচেণ্ট আনিছে ইউ আৰ ব্ৰিঙিং চাম ক্ৰিয়েটিভ বা কনষ্ট্ৰাক্টিভ ক্ৰিটিচিজম দেন ইট ইজ ৱেলকাম and that is very good for open society যেটো আমাৰ কাৰ্ল পপাৰে কথা কৈছে কিন্তু কথাটো হৈছে কি যে আপুনি কন্টেম্প কৰিব নোৱাৰে আপুনি গালি দিব নোৱাৰে আপুনি বেয়া কথা ক'ব নোৱাৰে আপুনি তেওঁ হিউমিলিয়েট কৰিব নোৱাৰিব বুজি পাইছেনে নট অনলি দ্য জাজ বাট অলসো দ্য ইনষ্টিটিউশ্যন বিকজ দ্যাট ইনষ্টিটিউশ্যন হেজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন আৱাৰ ডেমক্ৰেচি গতিকে সেইখিনি বস্তু কি ইয়াত দিয়া গৈছে আৰ্টিকলকেইটা ইম্পৰ্টেণ্ট হয় আৰ্টিকল 129 and 215 আৰ্টিকল 129ত সেইটো সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত খাটিব যে ইউ কেন নট কণ্টেম্প এ কোৰ্ট যদি তুমি কোৰ্টৰ এগেইনষ্টে কিবা কোৱা যদি কোৰ্টৰ ভিতৰত কিবা এটা কোৱা তেতিয়াহ'লে তোমাৰ ওপৰত সেইটো কি হ'ব ক্ৰিমিনেল চাৰ্জেছ লাগিব বুজি পাইছে নট এ চিভিল চাৰ্জ ইট ইজ এ ক্ৰিমিনেল অফেন্স ঠিক তেনেকৈ হাইকোৰ্টৰ এগেইনষ্টে যদি তুমি কিবা কোৱা তেতিয়াহ'লে ইট উইল বি চাৰ্জ আণ্ডাৰ 215 দেট ইজ অলছ' ইন ক্ৰিমিনেল চাৰ্জ বুজি পাইছেনে গতিকে এইকেইটা হৈছে কণ্টেম্প্ট অফ কোৰ্ট এইটো খুব ইম্পৰ্টেণ্ট কণ্টেম্প্ট মানে হৈছে যে আপুনি এই কোৰ্টক কিবা এটা বেয়াকৈ ক'লে বুজি পাইছেনে গতিকে চেংটিটি অফ দ্যাট এডমিনিষ্ট্ৰেশ্যন অফ দ্য জাষ্টিছ তাৰ যিটো এডিফাইচ আছে সেই বস্তুটোক আপুনি কি ক'লে ৰেচপেক্ট কৰিব লাগিব বুজি পাইছেনে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ to maintain the sanctity and the reputation of the constitution itself
বুজি পাইছেনে কাইলৈ নহ'লে কনষ্টিটিউশ্যনকো কোনোবাই মানে অৱজ্ঞা কৰিব পাৰে আজি দিনত নোৱাৰিব আপুনি ক'ব গতিকে ইউ হেভ দ্য ফ্ৰীডম অফ স্পীচ বাট ইন এ ইকুৱেল চেন্স বা ইন ইকুৱেল moment you also have to realize that freedom and no freedom doesn't give you an absolute power or absolute right. There must be always the presence of some limitations. Without limitations এইটো কনষ্টিটিউশ্যনেলিজিমৰ এগেইনষ্ট হয় তো কোনো বস্তু আজিৰ দিনত এবছলিউট নহয় বুজি পাইছেনে যে আজি ৰাষ্ট্ৰপতিৰ ওচৰত কেইটামান পাৱাৰ আছে কিন্তু সেইটো এবছলিউট নহয় আজি গভৰ্ণৰৰ ওচৰত কিবা এটা পাৱাৰ আছে সেইটো এবছলিউট নহয় ঠিক তেনেকৈ ফ্ৰীডম অফ স্পীচটো এবছলিউট নহয় চ' আপুনি কোৰ্টৰ এগেইনষ্টে ক'ব নোৱাৰিব বুজি পাইছেনে ইউ হেভ চাম ডিচেণ্ট সেইটো আপুনি ক'ব পাৰিব কিন্তু সেইটো কনষ্ট্ৰাক্টিভ হ'ব লাগিব বুজি পাইছেনে সেইখিনি বস্তু ধুনীয়াকৈ ইয়াত দিয়া গৈছে আৰু এইখিনি বস্তু আপোনালোকৰ ইম্পৰ্টেণ্ট হয় আৰু এই যিকেইটা আৰ্টিকল আছে সেই আৰ্টিকলকেইটা আপোনাৰ কি হ'ব স্পেচিয়েলি ইন ইউৰ প্ৰিলিমছ সেইটো কিন্তু ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে এছপেচিয়েলি 129 and 215 অ'কে লেটছ আজিকালি ইমানে আছিলে হোপ ইউ এনজয় যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ